এই মুহূর্তত লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ। হয়, গৌৰৱ গগৈ এবাৰ গৰজি উঠিছে, পুনৰ গৰজি উঠিছে। বিহালী সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থী জয়ন্ত বৰাক লগত লৈ এবাৰ গৌৰৱ গগৈ দিলে দুৰান্ত ভাষণ। হাজাৰ হাজাৰ ৰাইজৰ উপস্থিতিত গৌৰৱ গগৈ আগবঢ়ালে এই দুৰান্ত ভাষণ। বিজেপিৰ অত্যাচাৰ আৰু আতংক বেছি হৈছে। গৌৰৱ গগৈয়ে কি কি ক'লে আজি এই ভিডিঅ'টোত আপোনালোকে ভালধৰণে চাওক। বেছি দীঘলীয়া ভিডিঅ' লৈ অহা নাই। গৌৰৱ গগৈয়ে আচলতে কি ক'লে আপোনালোকে চালে গোটেই কথাখিনি আপোনালোকে গম পাব। গতিকে চাওক আপোনালোকে, মই বেছিকৈ কথা কৈ নাথাকোঁ। কিন্তু তাৰ আগতে যদি কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটোত, পোনপ্ৰথমে ভিজিট কৰিছে, এটা লাইক কৰি দিব। চেনেলটো যদিহে ভাল পায় এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি এই নিৰ্বাচন এটা গুৰুত্বপূৰ্ণ নিৰ্বাচন। এই নিৰ্বাচন কোনো ব্যক্তি কেন্দ্ৰিক নিৰ্বাচন নহয়। এই নিৰ্বাচন কোনো প্ৰাৰ্থী কেন্দ্ৰিক নিৰ্বাচন নহয়। এই নিৰ্বাচন হৈছে বিহালী সমষ্টি ৰাইজৰ স্বাভিমান, আবেগ আৰু তেওঁলোকৰ আদৰ্শগত এটা নিৰ্বাচন। এই নিৰ্বাচনৰ জৰিয়তে বিজেপি দলৰ অহংকাৰ আৰু আতংকৰ পৰা বিহালী অঞ্চলৰ ৰাইজক পৰিত্ৰাণ দিয়াৰ বাবে এই নিৰ্বাচন। এই নিৰ্বাচন হৈছে আমাৰ সেই বাগানৰ যুৱকসকলৰ বাবে যিসকলে আজি তেওঁলোকে স্কলাৰশ্বিপ পৰা বঞ্চিত যেতিয়ালৈকে তেওঁলোকে বিজেপি দলত নোসোমায়। এই নিৰ্বাচন হৈছে সেই বাগান অঞ্চলৰ শ্ৰমিকৰ বাবে যে আজি বাগমাৰী বাগানত আজি আন্দোলন কৰিবলৈ বাধ্য আৰু তেওঁলোকে আজিও তেওঁলোকে বোনাছ পোৱা নাই। এই নিৰ্বাচন হৈছে সেইসকলৰ বাবে যি বিজেপি দলৰ অন্যায় বিৰুদ্ধে মাত মাতে কিন্তু তেওঁলোকে ন্যায় নাপায়, তেওঁলোকক বিজেপি জেললৈ পঠাই দিয়ে, তেওঁলোকৰ অধিকাৰৰ বাবে এই নিৰ্বাচন। এই নিৰ্বাচন হৈছে সেই আমাৰ সমাজৰ মানুহবোৰ যে আজি তাৰিখতো দ্বি ভোটৰ সমস্যাৰ লগত আজি যুঁজি আছে, তাৰ বাবে আমি এই নিৰ্বাচন আমি পথাৰত নামিছো। এই নিৰ্বাচনত পথাৰত নামিছো যিসকলৰ ঘৰৰ এজন কোনোবা সদস্যৰ মৃত্যু হ'ল, যেতিয়া বিভিন্ন ঠাইত ইটা ভাটা যে কৰা গৈছে, বনোৱা গৈছে, সেই ইটা ভাটা যে মানুহৰ মৃত্যু হৈছে, সেই পৰিয়ালসকলৰ ন্যায়ৰ বাবে আমি এই নিৰ্বাচন পথাৰত নামিছো। এই নিৰ্বাচন পথাৰত নামিছো সেই প্ৰত্যেকগৰাকী সমাজৰ প্ৰতিনিধি যি নিজৰ সমাজক প্ৰতিনিধিত্ব কৰিবলৈ বিচাৰে, বিহালী অঞ্চলৰ ৰাইজৰ সমস্যা দাঙিবলৈ বিচাৰে কিন্তু বিজেপি দলৰ নেতাসকল এই বিহালী সমষ্টিৰ পৰা স্থানীয় যুৱকক উঠিবলৈ নিদিয়ে, স্থানীয় যুৱকক উঠিবলৈ নিদিয়ে। আজি আমি দেখা পাইছো যে বিজেপিৰ মাজতো এটা মনোপলি আছে, তেওঁলোকে নিজৰ মাজত ভাগ ভাগ কৰি ৰাখি থৈছে কিন্তু কোনোবা যদি স্থানীয় যুৱক উঠে সেই স্থানীয় যুৱকক উঠিবলৈ স্থান নিদিয়ে। আমি তাৰ বাবে আজি এই কংগ্ৰেছ দলৰ ফালৰ পৰা আমি নিজৰ এজন প্ৰাৰ্থী জয়ন্ত বৰা আপোনালোকৰ মাজত আমি আগবঢ়াই দিছো। জয়ন্ত বৰা এজন সমাজ সেৱক, জয়ন্ত বৰা এজন স্থানীয় যুৱক। বিহালী সমষ্টি ৰাইজে এজন স্থানীয় বিধায়ক পাব লাগে, পাব লাগে নে নাপাব লাগে, সেইটো আপোনালোকৰ অধিকাৰ যে বিহালী অঞ্চলৰ ৰাইজে নিজৰ বিধায়ক পাবলৈ গ'লে বিস্মৃত নহয়, বিহালী ভিতৰত পাব লাগে, সেয়া হৈছে আপোনালোকৰ অধিকাৰ। আৰু সেইকাৰণে আমি সকলোৱে একত্ৰিত হৈছো আৰু মই ধন্যবাদ জ্ঞাপন কৰিছো নিখিল ভাৰত কংগ্ৰেছ সমিতিৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া, আমাৰ দলৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়া, কে চি বেণুগোপাল ডাঙৰীয়া, আমাৰ অসমৰ তত্ত্বাবধায়ক জিতেন্দ্ৰ সিং ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছো যে তেওঁলোকে বিহালী অঞ্চলৰ ভিতৰত হাতৰ চিনৰ প্ৰতি যে আমাৰ আবেগ আছে, সেই আবেগটো তেওঁলোকে আজি দিল্লীত গৈ থাকি তেওঁলোকৰ কামত পৰিছে। সেই আবেগৰ প্ৰতি আজি আমাৰ কংগ্ৰেছসকল ওলাই আহিছে। আজি অসম সন্মিলিত মৰ্চাক আমি সন্মান কৰোঁ, শ্ৰদ্ধা কৰোঁ, সকলোৰ প্ৰতি আমাৰ বন্ধুত্ব ভাৱ, আমি তেওঁলোকৰ লগত কোনো ধৰণৰ বন্ধুত্ব ভাৱ এৰিবলৈ নিবিচাৰোঁ, মিত্ৰতা ভাৱ এৰিবলৈ নিবিচাৰোঁ। আমাৰ সন্মুখত এটাহে উদ্দেশ্য যে আমি বিহালী নিৰ্বাচনত বিজেপি দলটোক পৰাজিত কৰিব লাগিব। আৰু এই চেগত এই প্ৰাৰ্থীগৰাকী
অকলহৰিয়া নহয়। এই প্ৰাৰ্থীৰ লগত আমি সকলে আছো, এই প্ৰাৰ্থীৰ লগত আমাৰ ডিষ্ট্ৰিক্ট কংগ্ৰেছৰ সভাপতি আমাৰ দিলীপ বৰুৱা ডাঙৰীয়া আছে, আমাৰ যোৱা লোকসভা নিৰ্বাচনত আমাৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু আছে, ইয়াৰ লগত আমাৰ স্থানীয় বৰ্ণালী ফুকন, সঞ্জু বৰুৱা, আমি মনোজ গৌতম, আমি সকলে এক গোট। বেচমনা ডিষ্ট্ৰিক্ট কংগ্ৰেছ সকলে নিৰ্বাচনী পথাৰত নামিব, প্ৰত্যেক ব্লক, প্ৰত্যেক মণ্ডল আজি বিহালী সমষ্টিত নামি পৰিব। আৰু বেচমনা জিলা কংগ্ৰেছ নিজকে অকলশৰীয়া ভাবিব নালাগে, অহা দিনত গোটেই প্ৰদেশ কংগ্ৰেছ আজি বিহালী সমষ্টিত নামি পৰিব। আজিও এই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আমাক সহায় কৰিছে আমাৰ বটদ্ৰমা সমষ্টি বিধায়িকা শিৱমণি বৰা বাইদেউ, আমাক সহায় কৰিছে আমাৰ লাহৰিঘাট সমষ্টি বিধায়ক ডক্টৰ আছিফ নজৰ ডাঙৰীয়া, লগতে আমাৰ প্ৰাক্তন বিধায়ক আজি আমাৰ ৰাজু চাহু আহিছে, লগতে আমাৰ প্ৰাক্তন প্ৰদেশ কংগ্ৰেছৰ সভাপতি, প্ৰাক্তন সাংসদ, আমাৰ দলৰ প্ৰাক্তন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া আজি তেওঁ আমাৰ লগত আহিছে, প্ৰত্যেক জিলাৰ পৰা আহিছে, আজি শোণিতপুৰত পৰা দাদল বৰকটকী আহিছে, শিৱসাগৰৰ পৰা অজয় গগৈ, সুব্ৰমিত্ৰ গগৈ আহিছে, চৰাইদেউৰ পৰা উৎপল গগৈ আহিছে, তিনিচুকীয়াৰ পৰা জয়ন্ত কলিতা, অমৃত গগৈ আজি আহিছে, আজি আমাৰ শোণিতপুৰৰ পৰা, ৰঙাপাৰাৰ পৰা আমাৰ কাৰ্তিক কৌণিম আৰু আমাৰ অভিজিৎ হাজৰিকা, আমাৰ প্ৰাক্তন বিধায়কসকল আহিছে, সাগৰিকা বৰা, এন এছ ৱাই, যুৱক কংগ্ৰেছ, মহিলা কংগ্ৰেছ, মই সকলোকে মই নাম ল'বলৈ বিচৰা নাই, আৰু ভাইদা ৰেমান চব আহিছে, কিন্তু আমাক মই কৈছোঁ আমাৰ ষ্টাৰ কেম্পেইনাৰ মঞ্চত বহি থকা এইখিনি নহয়, আমাৰ এই নিৰ্বাচনত আমাৰ ষ্টাৰ কেম্পেইনাৰ হ'ব বিহালী অঞ্চলৰ ৰাইজ, বিহালী অঞ্চলৰ যুৱক, বিহালী অঞ্চলৰ মহিলা, আৰু যদি আমাৰ এই বিহালী অঞ্চলৰ ৰাইজৰ শক্তি চাই বিজেপি দল ভয় খাই প্ৰশাসনক যদি ব্যৱহাৰ কৰে জীৱিকা গ্ৰুপৰ জৰিয়তে চৰকাৰী বিষয়াসকলক আজি তেওঁলোকে ৰাজনৈতিক কাম কৰাই নিৰ্বাচনী কামত দলীয় কামত যদি চৰকাৰী বিষয়াসকলক ব্যৱহাৰ কৰা যায়, আমাৰ কংগ্ৰেছ দলক বিশেষকে নিৰ্দেশ দিছে যে প্ৰত্যেকগৰাকী চৰকাৰী বিষয়াসকলৰ নাম ল'বলৈ তেওঁলোকৰ ওপৰত আমি কেছ দিম, আমি তেওঁলোকৰ ওপৰত কেছ দিম, এইটো আমাৰ নিষেধাৰ কম। Thank you.
হয়।